আৰু প্ৰেছাৰ থকা মানুহৰ কাৰণেতো খুব বেছি ভাল মূৰটো ঠাণ্ডা কৰি ৰাখে বহুত ধুনীয়া কালাৰ ধৰে আমাৰ ধুনীয়াকৈ পখাই আছে এতিয়াতো ইমান গৰম পৰিছে আৰু আজি দেওবাৰ টাইম পাইছোঁ এতিয়া মোৰ লগোৱা হৈ গ'ল আমাৰ মূৰটো পুৰা ঠাণ্ডা হৈ থাকে যিহেতু গৰম দিনত আমাৰ কপালৰ মানে আমাৰ তালুখন গৰম উঠি থাকে গৰমত আমাৰ চুলিখিনি ঘামিলে যেতিয়া খজুৱাই সেই খজুতিবোৰো নাইকিয়া হয় ঠাণ্ডা দিনত বাৰু এইবোৰ লগোৱা নহয় বাৰু কাৰণ ঠাণ্ডাত আৰু বেছি ঠাণ্ডা লাগিব গতিকে গৰম দিনতে লগোৱা বস্তু হয় নেমু চেপি দিছোঁ আৰু মৌজোল মিক্স কৰিছোঁ মই নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া যিহেতু বহুত বেছি ৰ'দ দি আছে বহুত বেছি গৰম পৰি আছে তো আজি এটা বিশেষ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ভিডিঅ'টোত কৈ নিদিওঁ বলক বেক কেমেৰা কৰি আপোনালোককো দেখাই দিওঁ আজি এতিয়া মই বনাম এনাৰ্জি ড্ৰিংক আপোনালোকে এনেধৰণে বনাই খাব পাৰে দেই বলকচোন চাওঁ আমি কি দিনো এনাৰ্জি ড্ৰিংকখিনি বনাওঁ মৰ্ণিঙতে সদায় খালী পেটতে খাওঁৱে মোৰ ডেইলি ৰুটিন হয় এয়া গৰম পানী লৈছোঁ গৰম পানীতে নেমু চেপি দিছোঁ আৰু মৌজোল মিক্স কৰিছোঁ এয়া এফাল নেমুৰ পৰা এফাল নেমু চেপি দিলোঁ গৰম পানীৰ লগত আৰু এয়া মৌজোল খাওঁতে অলপমানহে আছে আৰু এদিন বা দুদিন খাব পাৰিম আৰু তো মৌজোল মিক্স কৰি দিলোঁ এতিয়া এই পানীখিনি খাই লওঁ তাৰপিছত আজিৰ দিনটোত কি কৰোঁ কি নকৰোঁ দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব গৰম পানীৰ লগত নেমু আৰু মৌজোল মিক্স কৰি খালোঁ খোৱাৰ পিছত এই জোপ হৈছে আমাৰ জেতুকা বহুত ধুনীয়া কালাৰ ধৰে আমাৰ জেতুকা জোপৰ ধুনীয়াকৈ পখাই আছে এতিয়া জেতুকা পাত কেইটামান ছিঙিও কাৰণ যিহেতু ইমান গৰম পৰিছে আৰু আজি দেওবাৰ টাইম পাইছোঁ যিহেতু সেইকাৰণে ভাবিছোঁ মূৰত নেমু মিক্স কৰি জেতুকা লগালে মূৰটো গৰমত যেতিয়া বহুত বেছি গৰম উঠি থাকে তেতিয়া মূৰটো ঠাণ্ডাও পৰি থাকে জেতুকা লগালে আৰু লগতে জেতুকাৰ লগত যেতিয়া নেমু দিম আমাৰ উফি সমস্যাও নাইকিয়া হ'ব গতিকে নেমু আৰু জেতুকা মিক্স কৰি মূৰত লগাম আৰু হাতৰ নখত আৰু ভৰিৰ নখতো জেতুকা লগাম বুলি ভাবিছোঁ কাৰণ নেল পলিচ লগাই থকা যায় আৰু এতিয়া গৰম পৰিছে যিহেতু নখকেইটাও অলপ আৰাম পাব সেইকাৰণে জেতুকা পাতখিনি এতিয়া মই ছিঙি লওঁ তাৰপিছত বাকীখিনি প্ৰচেছ আপোনালোকক দেখাই যাম সম্পূৰ্ণ ভিডিঅ'টো চাই যাব এয়া জেতুকা পাতখিনি আনি মেলি ধুনীয়াকৈ ধুই কৰি মিক্সি বাতিটো দি দিছোঁ পিচিবলৈ আৰু এইপিনে দুপিচ নেমু দিছোঁ মই যিহেতু নখতো লগাম ভৰিৰ নখত হাতৰ নখতো লগাম এয়া মোৰ আগতে জেতুকা লোৱাই হৈ আছিলে তাৰ ওপৰতে নেল পলিচ লগোৱা হৈ আছিলে কিন্তু এতিয়া নেল পলিচ শেষ হৈছে যিহেতু নেলকেইটাত গতিকে ৰিম'ভাৰ দি বাকীখিনিও চাফা কৰি জেতুকাই লগাই দিম কেতিয়াবা ইমান নেল পলিচ লগাই থকা হয় কেতিয়াবা জেতুকা লগালে ভাল আৰু নেমুটো আমাৰ চুলিৰ কাৰণে হওক নখৰ কাৰণে হওক ভালেই গতিকে জেতুকা সেইকাৰণে মই যিহেতু নখতো লগাম সেইকাৰণে মই জেতুকাৰ লগত এল'ভেৰা মিক্স কৰা নাই নহ'লে মই যেতিয়া চুলিত জেতুকা লগাওঁ নেমুৰ লগত জেতুকাৰ লগত এল'ভেৰাও মিক্স কৰোঁ কিন্তু আজি যিহেতু নখতো লগাম একেলগে পিচিছোঁ বাৰে বাৰে পিচি থাকিবলৈ টাইম নাই সেইকাৰণে এল'ভেৰা দিয়া নাই স্কিপ কৰি দিছোঁ খালি নেমু আৰু জেতুকা পাত দিছোঁ নেমু আৰু জেতুকা পাত দিলে একেলগে পিচিলেও একো নাই কাৰণ মই নখতো লগাব পাৰিম চুলিতো লগাব পাৰিম এতিয়া এইখিনি পিচি লওঁ তাৰপিছত চুলিত লগাম আৰু নখত লগাম এতিয়া মোৰ জেতুকাখিনি পিচা হৈ গ'ল এয়া ধুনীয়াকৈ নেমু মিক্স কৰি পিচি ল'লোঁ জেতুকাখিনি আৰু জেতুকাখিনি পিছোঁতে মই পানী দিয়া নাছিলোঁ নেমু ৰসখিনিতে পিচা গৈছে পানী এইটো কাৰণে দিয়া নাছিলোঁ যিহেতু মই নখত লগাম বেছি পনীয়া হ'লে নখত নালাগিব সেইটো কাৰণে মই পানী নিদিয়াকৈ পিচি লৈছোঁ এতিয়া এক্সট্ৰাকৈ এই কেঁচা পাত লৈছোঁ এইকেইটা যেতিয়া জেতুকা নখত লোৱাৰ কাৰণে ৰাখা যায় ন তেতিয়াহ'লে এনেধৰণৰ গছৰ কেঁচা পাতত ৰাখিলে বেছি ভাল হয় সেইকাৰণে গছৰ কেঁচা পাত দুটা লৈছোঁ মই নখত লগোৱাৰ কাৰণে জেতুকাখিনি ইয়াত ৰাখিম বাকীখিনি যোনখিনি মূৰত লগাম সেইখিনিয়ে চাহ বনোৱা চচটোতে ল'ম আৰু অকণমান পানী মিক্স কৰি ল'ম কাৰণ চুলিত লগোৱাৰ কাৰণে ইমান গোটা হ'লেও লগাবলৈ অসুবিধা হ'ব সেইকাৰণে অকণমান পানী মিক্স কৰি ল'ম এই চচটোতে আৰু বাকীখিনি নখত লগোৱাৰ কাৰণে এই গছৰ কেঁচা পাতকেইটাত ৰাখি থৈ লওঁ আগতীয়াকৈ হাত আৰু ভৰিৰ জোখত ৰাখি ল'ম ইমানখিনি হ'লে হৈ যাব দুখন হাতত আৰু দুখন ভৰিত লগোৱাৰ কাৰণে আৰু বাকীখিনি এতিয়া অকণমান পানী মিক্স কৰি মূৰত লগাম এয়া এতিয়া মোৰ লগোৱা হৈ গ'ল জেতুকা আৰু নেমু মিক্স কৰি পিচি পেলাই মূৰত লগাই ল'লোঁ লগোৱা হৈ গ'ল এইপিনে ভিতৰলৈ এয়া লগোৱা আছে এইবোৰ এয়া ভিতৰত বেছিকৈ সোমাই আছে
মানে একদম ওপৰখিনি ভালকৈ নাতিলে ভিতৰখিনি ভালকৈ লগাই লৈছোঁ আৰু এতিয়া লগোৱা হৈ গ'ল এতিয়া 3 ঘণ্টামান ৰাখিম আৰু 3 ঘণ্টা ৰখাৰ পিছত আজি খালি পানীয়ে ধুই দিম আৰু অহা কাইলৈ শ্যাম্পু কৰি দিম লগতে শ্যাম্পু কৰি নিদিওঁ আপোনালোকেও এনেধৰণে খুব যেতিয়া গৰম পৰে তেতিয়া এনেধৰণে জেতুকাৰ লগত নেমু মিক্স কৰি লগাব পাৰে বা এল'ভেৰা জেতুকা আৰু নেমু মিক্স কৰি লগাব পাৰে মই এল'ভেৰা দিওঁৱে যেতিয়া জেতুকা লগাওঁ এল'ভেৰা দিওঁৱে আজি এইকাৰণে নিদিলোঁ যিহেতু নখতো লগাম সেইকাৰণেহে নিদিলোঁ আকৌ এক্সট্ৰাকৈ পিচি থাকিব লাগিব সেইকাৰণে নিদিলোঁ আৰু এনেধৰণে যদি আমি গৰমত জেতুকা আৰু নেমু বা এল'ভেৰা মিক্স কৰি মূৰত লগাওঁ মানে চুলিত লগাওঁ তেতিয়াহ'লে আমাৰ মূৰটো পুৰা ঠাণ্ডা হৈ থাকে যিহেতু গৰম দিনত আমাৰ কপালৰ মানে আমাৰ তালুখন গৰম উঠি থাকে এনেধৰণে আপোনালোকেও লগাব পাৰে গৰম দিনত জেতুকা এল'ভেৰা আৰু নেমু মিক্স কৰি যদি এনেধৰণে লগায় যিহেতু গৰমত আমাৰ মূৰটো অলপ গৰম উঠি থাকে মানে কি ধৰক তালুখন গৰম উঠি থাকে তেতিয়া মূৰটো ধুনীয়া ঠাণ্ডা পৰি যায় আৰু লগতে নেমু যেতিয়া দি লোৱা যায় আমাৰ উফি সমস্যাও নাইকিয়া হয় বা যেতিয়া গৰমত আমাৰ চুলিখিনি ঘামিলে যেতিয়া খজুৱাই সেই খজুতিবোৰো নাইকিয়া হয় নেমু মিক্স কৰিলে নেমুৰ পৰা সেই খজুতিও নাইকিয়া হ'ব তো আপোনালোকেও এনেধৰণে লগাব পাৰে মই যেতিয়া টাইম পাওঁ মাজে মাজে লগাওঁ আজি যিহেতু দেওবাৰ টাইম পাইছোঁ সেইকাৰণে ভাবিছোঁ লগাই লওঁ আৰু এতিয়া যিহেতু মূৰত লগোৱা হৈ গ'ল বাকী এইখিনি এতিয়া এই কেঁচা গছৰ পাতত ৰাখি থৈছোঁ এইখিনি এতিয়া নখত লগাম এয়া নখত আৰু চাওকচোন মানে ধুনীয়াকৈ কালাৰ ধৰিছে লগাওঁতে আৰু এতিয়া এইখিনি হাত দুখনৰ নখত লগাম আৰু ভৰি দুখনৰ নখতো লগাই লওঁ ঠাণ্ডা দিনত বাৰু এইবোৰ লগোৱা নহয় বাৰু কাৰণ ঠাণ্ডাত আৰু বেছি ঠাণ্ডা লাগিব গতিকে গৰম দিনতে লগোৱা বস্তু হয় জেতুকা এল'ভেৰা বা এনেকৈ নেমু মিক্স কৰি লগাব পাৰে তো আজি হৈছে নেক্সট ডে তো আজি চুলি শ্যাম্পু কৰি দিছোঁ আজি সোমবাৰ তো যিহেতু সোমবাৰ ধূপ চাকি জ্বলাওঁ ঘৰ চৰ মচি কৰি গতিকে যোৱাকালি যিহেতু জেতুকা আৰু নেমু মিক্স কৰি লগাই খালি পানীয়ে ধুই ৰাখিলোঁ তো আজি শ্যাম্পু কৰি দিছোঁ এতিয়ালৈকে ফণীয়েদি চুচা নাই জুইত লগা যেন হৈ আছে চুচিব লাগিব ভাবিছোঁ আগতীয়াকৈ ভিডিঅ'টো সামৰণি মাৰি লওঁ কাৰণ ভিডিঅ'টো যিহেতু কালিয়ে ষ্টাৰ্ট কৰিছিলোঁ তো কালি আৰু দেখুওৱা নহ'ল তো আৰু মই যে হাতত জেতুকা লৈছিলোঁ এয়া চাওক কি ধুনীয়া কালাৰ ধৰিছে দেখিছেনে কালিৰ পৰা অৱশ্যে চাবোন চাফ চুইয়ে আছোঁ কালি আকৌ দেওবাৰ বুলি লগোৱাৰ পিছতো আকৌ কাপোৰ চাপোৰ ধুলোঁ আৰু এয়া এনেধৰণে যেতিয়া খুব বেছি গৰম পৰে তেতিয়া যদি ফ্ৰী পায় দেওবাৰ দিনত বা তেনেকুৱা ফ্ৰী দিনত আপোনালোকেও লগাব পাৰে এনেধৰণে জেতুকা এল'ভেৰা আৰু নেমু মিক্স কৰি লগাব পাৰে কাৰণ নেমুটো মিক্স কৰিলে কি হয় মানে কি আমাৰ যেতিয়া খুব গৰম লাগে চুলিখিনি ভিতৰটো যেতিয়া ঘামি থাকে ঘামিলে আমাৰ চুলিবোৰ খজুৱাই মূৰটো খজুৱাই সেই খজুতিটো নাইকিয়া হয় নেমু দিলে তাৰ বাহিৰে উফি সমস্যাও নাইকিয়া হয় সেইকাৰণে নেমু দিয়াটো ভাল তাৰ বাহিৰে এল'ভেৰাটোতো আমাৰ চুলিৰ কাৰণে ভালে আৰু জেতুকা পাতটো বা এল'ভেৰা নেমু সেই গোটেইকেইবিধ বস্তু মিক্স কৰি যদি আপোনালোকে লগায় তেতিয়াহ'লে মানে আমাৰ মূৰটো মানে যি গৰমত পুৰা গৰম উঠি থাকে তো ঠাণ্ডা পৰি থাকে মূৰটো আৰু জেতুকা বস্তুটো এনেও ঠাণ্ডা আপোনালোকে জানে কাৰণ জেতুকা হাতত লগোৱা যায় ন তেতিয়া একদম এই হাতখনৰ একদম ছালখিনি পুৰা খুপুটা পৰি যায় গতিকে জেতুকাটো এনেও ভাল আমাৰ চুলিৰ কাৰণে এল'ভেৰা জেতুকা আৰু নেমু এই তিনিবিধ বস্তু আমাৰ চুলিৰ কাৰণে খুব বেছি ভাল তো আপোনালোকেও লগাব পাৰে এনেধৰণে গৰমত আৰু প্ৰেছাৰ থকা মানুহৰ কাৰণেতো জেতুকাটো খুব বেছি ভাল মূৰটো ঠাণ্ডা কৰি ৰাখে সেইকাৰণে লগাব পাৰে আপোনালোকে এনেধৰণে যেতিয়াই টাইম পায় আৰু তাৰ বাহিৰে যেনেকৈ আমি হেনা লগালে হেনাখিনিতো ৰাতি আমি চাহপাতৰ পানী তিয়াই ৰাখোঁ তেনেকৈ মানে কি জেতুকাৰ লগতো যেতিয়া নেমু দিয়া যায় ন হাতত লগোৱাৰ কাৰণে যেতিয়া নেমু দিয়া যায় ন নেমু দিলে জেতুকা কালাৰটো খুব ধুনীয়া উঠে যেনেকৈ চাহপাতৰ পানীত হেনাখিনি তিয়ালে কালাৰটো ভাল উঠে তাৰ বাহিৰে আমি যেতিয়া হাতত মেহেন্দি লগাওঁ মেহেন্দি লগালে মেহেন্দিখিনি লগোৱা শেষ হোৱাৰ পিছত আমি চেনি পানী দিওঁ নে নাই ওপৰত তো তেনেধৰণে যদি আমি হাতত জেতুকা লগাওঁ জেতুকাৰ লগত যদি নেমু দিয়া যায় নেমুটো আমাৰ চুলিৰ কাৰণে হওক বা নখৰ কাৰণে খুব বেছি ভাল হয় যিহেতু এতিয়া ইমান গৰম পৰিছে লগাবই লাগে আৰু টাইম পালে তেতিয়া আমাৰ চুলিখিনিও আৰাম পায় বা ঠাণ্ডা হৈ থাকে বা আমাৰ চুলিৰ মাজত যেতিয়া ঘামি পেলাই খজুতি হয় সেই নেমু দিলে খজুতিবোৰো নাইকিয়া হয় তাৰ বাহিৰে নখত যিহেতু আমি ইমান নেল পলিচ লগাই থাকোঁ কেতিয়াবা এনেধৰণে নেমু দি জেতুকাৰ লগত যেতিয়া নখত লগোৱা যায় নখকেইটাও আমাৰ বহুত বেছি ভাল হয় গতিকে দেখিছেনে আপোনালোকে কি ধুনীয়া কালাৰ ধৰিছে আমাৰ ঘৰত থকা জেতুকাযোৰ এনেও বহুত ধুনীয়া কালাৰ তো বাছ আজি ভিডিঅ'টো ইমানকেইটা সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনে পালে জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল